বৰ্তমান আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুস্থ আছে আৰু হেপি আছে। আজি পুনৰ নতুন এটা ব্লগ মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ, গতিকে চাই থাকিব মই আজি দিনটো কি কি কৰোঁ, ক'ত যাওঁ, কি খাওঁ, সকলোবিলাক আপোনালোকক দেখাই থাকিম, গতিকে ব্লগটো চাই থাকিব। আৰু আপোনালোকে চাগে ভাবিছে মই আজি ৰাতিপুৱাই সাজি কাচি ক'লৈ ওলাইছোঁ, মই আজি যাবলৈ ওলাইছোঁ মাহঁতৰ ঘৰত, কিহৰ কাৰণে যাম আপোনালোকক কৈ থাকিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। দুৰ্গা পূজাৰ অশেষ শুভকামনা থাকিল, আশা কৰিছোঁ মা দুৰ্গাই সকলোৰে জীৱনৰ বিপদবোৰ দূৰ কৰি সকলোৰে জীৱনত যাতে মংগল কৰে, তাৰে কামনা কৰিলোঁ। গতিকে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। এয়া আমি আহি ঘৰ পালোহি, এজনী মামী বহি আছে কাষত, এজনী মামা ছোৱালী আইটো, হাই দে, এইটো বাবা দাদা, এজনী মাই, এজনী সৰু মামী, ক'লে গ'ল ভন আমি আমি এতিয়া চাহ তাহ খাই আজি হ'লো এয়া এইফালে মায়ে চাহ বাকিছে, আমি এতিয়া চাহকণ খাই লওঁ, খাই পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ। এইফালে এয়া ঋষি আৰু আইটো ল'ৰাটো, এয়া মোৰ মামা সৰুটো ল'ৰা, এয়া তিনিওটাই খেলি আছে। এইফালে এয়া মামা ডাঙৰটো ল'ৰা, সি বহি পেলাই চাই আছে। এইফালে পাপাই দাড়ি খুৱাই আছে, বাৰ্থডেলৈ যাবতো। এতিয়া আমি মাহঁতৰ ঘৰত আছোঁ, চাহ তাহ খাই আজৰি হ'লোঁ, অলপ আগলৈকে সব বহি আছিলে, মামী মা মামা ছোৱালী সব বহি আমি কথা পাতি আছিলোঁ, এতিয়া সিহঁতো ঘৰলৈ গৈছে, ময়ো বহি আছোঁ। অলপ পিছতকৈ বাৰ্থডে এটা আছে, বাৰ্থডেটো খাবলৈ যাম নগাঁৱত, তাৰপিছত পাৰিলে সেইফালৰ পৰা অলপ পূজাও চাবলৈ যাম। তাৰপিছত ক'ত ক'ত যাওঁ আপোনালোকক দেখাই থাকিম বাৰু, কাৰণো বাৰ্থডে খাব আহিছোঁ, ক'তনো পূজা চাব যাওঁ, সব আপোনালোকক দেখাই থাকিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে। আমাৰ এজনী পৰি মোবাইল চাই চাই উঠি আহিছেহে, এইটো পুতু আৰু মই এয়া বাৰান্দাতে অলপ পঢ়ি আছোঁ, কাৰণ ঋষিয়ে এইফালে চাওক, ঋষিয়ে খেলি আছে যে, সেইকাৰণে মই ভিতৰলৈ যোৱা নাই। আৰু এইটো আমাৰ সুমিত দাদা, সুমিত হাই দিয়া, এইটো ঋষি খেলি আছে, ইয়ালৈ আহিলে ঋষিয়ে খুব ভাল পায়, এনেকৈ ফ্ৰীকৈ খেলি থাকিব পাৰে যে। আমাৰ মোৰ মানে মোৰ সৰু মামাৰ ল'ৰা, আপোনালোকে তাক ভিডিঅ'ত দেখিছেই চাগে, আজি তাৰ নামটো সি নিজে কৈ দিব, চিনাকি হৈ দিব, কোৱা তুমি কোন ক্লাছত পঢ়া, সি ক্লাছ ওৱানত পঢ়ে, আমাৰ পৰীৰ লগত একেলগে, পৰি আৰু ই প্ৰায় ছেম এজ হয়, ই 6 মান্থমানৰ ডাঙৰ পৰীতকৈ, পৰি সমনীয়া হয়, সেইকাৰণে পৰীয়ে মানে ইয়ালৈ আহিলে খুব ভাল পায়, তাৰ লগ পায় যে, তাৰ লগত খেলিবলৈ পায়, সেইকাৰণে পৰীয়ে মানে মোমায়েকৰ ঘৰতে আহা বুলি ক'লে খুব ভাল পায়। আৰু আমাৰ ঋষি, ঋষিয়েও ইয়াক বহুত ভাল পায়, একেলগে খেলি থাকে যে, সেইকাৰণে। আৰু এয়া হৈছে পৰীহঁতৰ বিহু কাপোৰ, আইতাকে আনি দিলেই, মানে মায়ে আনিয়ে থৈছে, কাৰণ আকৌ বিহুলৈ আহোঁ নে নাহোঁ ঠিক নাই,
সেইকাৰণে সিহঁতৰ কাপোৰকেইটা দিয়ে দিলে। এতিয়া এইযোৰ হৈছে ঋষি বিহু কাপোৰ, পৰি আৰু ঋষিয়ে বিহু কাপোৰ পাই গ'ল, আমাকহে দিয়া নাই, নিজে ঠিক নাই আৰু। ঋষি আইতাকে মৰ্টন খুৱাই আছে, ঋষি চোৱা, হাই দিয়া। আৰু এইটো আমাৰ ঋষি, কাকাক বুলি ক'লে পাগল ক'ব নোৱাৰে, এয়া কাকাকক ক'লে তাক মোকো নালাগে, কাকাক বুলি ক'লে একদম পাগল। এয়া চাওক, যাবলৈ নিদিয়ে আঁতৰি পেলাই। আমি ওলাইকৈ ৰেডি বাৰ্থডেলৈ যাবলৈ। এইটো ঋষি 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 এইটো ঋষি হাই দিয়া। আৰু মাহঁত ওলাই গ'ল, মাহঁত বাইক লৈ গৈছে, আমি গাড়ীত যাম, কাৰণ আকৌ পাপা গৰু চৰু আছে যে সোনকালে আহিব লাগিব, সেইকাৰণে মাহঁত ওলাই গৈছে, আমি আহিছোঁ, যাম এতিয়া। এইজনী পৰি ওলাই কৰি ৰেডি, হাই দিয়া। এইটো ৰক্তিম আহিছে, আমি যাম এতিয়া। আৰু আমি ওলাই কৰি ৰেডি, এইফালে এইটো তলা মাৰি আছে, এজনী পৰি এতিয়া গিফ্ট কিনিবলৈ গৈছে, আৰু পৰিয়ে মই গাড়ীতে বহি বহি চিংৰা খাই আছোঁ। এইফালে ঋষি শুই আছে, তাক চিটতে খুৱাই দিছোঁ, আৰু পৰিয়ে মই চিংৰা খাই আছোঁ, গৰম গৰম চিংৰা। আমি খাই লওঁ, তাৰপিছত বাৰ্থডেত গৈ পেলাই আকৌ লগ পাই আছোঁ আপোনালোকক। আৰু এইটো বাৰ্থডে কাৰণে গিফ্ট আনিলে, এটা ঘটি আনিছে আৰু এপাত চামুচ আনিছে, এইটো গিফ্টটো। এতিয়া আমি আকৌ বাৰ্থডে ঘৰলৈ গৈ আছোঁ, ৰাস্তাতে চাই চাই গৈ আছোঁ ক'তনো পূজা মণ্ডপ পাতিছে, ক'ত পূজা পাতিছে। অঁ, আৰু এটা কথা আপোনালোককতো কোৱাই নাই, আমি কাৰ বাৰ্থডেলৈ গৈ আছোঁ। বাৰ্থডেটো হৈছে মোৰ জেঠাই ল'ৰাটোৰ ল'ৰা, মানে জেঠাই নাতিনীয়েকৰ, মানে মোৰ দাদাৰ ল'ৰা, তেওঁ নগাঁৱত ঘৰ। চ' আমি বাৰ্থডেলৈ গৈ আছোঁ, যদি সুবিধা পাওঁ বাৰ্থডেত আপোনালোকক দেখাম বাৰু, আমি কি কি খালোঁ, কোন কোন আছে, সকলোবোৰ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক এটা কৰি দিব। আৰু এয়া চাওক, পূজা মণ্ডপ, মানুহ আছে কিন্তু আগৰ নিচিনা মানুহ নাই, বহুত কম। আৰু এয়া আমি আহি বাৰ্থডে ঘৰ পালোহি, আমি এতিয়া আহিবলৈ অলপ বহিছোঁ, তো আপোনালোকক ভাবিছোঁ অলপ দেখাওঁ বাৰ্থডে ঘৰটো, কাৰণ বাৰ্থডে কি পাতিছে কি কৰিছে সকলোবোৰ আপোনাক দেখাই থাকিম, গতিকে ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু এইফালে আছে খোৱা বোৱাৰ ব্যৱস্থা, এয়া চব মানুহে খাই আছে, আপোনালোককো দেখাম বাৰু কি কি খুৱাইছে, চাই থাকক। এইফালে আছে নেমু জলকীয়া, এয়া চালাড, এয়া ৰঙালাও ফ্ৰাই, এয়া পোলাও, এয়া হৈছে প্লেইন ভাত, এয়া দালি, এয়া এটা শুকান চব্জি, এইটো পনীৰ, তাৰপিছত এইপিনে আছে এগ কাৰী, আৰু এয়া আছে মাছৰ মুড়ি ঘণ্টা, এয়া হৈছে মাটন, এয়া হৈছে ফিছ কাৰী, আৰু এয়া হৈছে মিঠাই। আৰু এইটো হৈছে বাৰ্থডে বয়, ভিডিঅ' কৰিব নাপালোঁ, চ' ফটোখনকে এড কৰি দিছোঁ। আৰু এইফালে চাওক, আমাৰ মিষ্টাৰ খাই কৰি লৈ প্ৰেচাৰে উঠিছেনে কিয়ে জানো, গৰমত ঘামি জামি অৱস্থা নাই, সেইকাৰণে কাপোৰ কানি খুলি এই বিছনাতে অলপ বাগৰি দিছে। বাৰ্থডে খালোঁ, আৰু এতিয়া আমি আহিছোঁ বিশাল মেগা মাৰ্টত, ভাবিছোঁ অলপ শ্বপিঙে কৰোঁ,
সেইকাৰণে আপোনালোককো দেখাই আছো চাই থাকক এটো ৰিছি দেখিছে হিহে বস্তু সোৱাদ ব্যস্ত যেন হিহে কিবা কিনিব আৰু আমিও চাই আছো গতিকে চাওঁ কি কি শ্বপিং কৰোঁ আপোনালোককো দেখাম বাৰু চাই থাকিব আমি এতিয়া শ্বপিং টপিং কৰিলোঁ এতিয়া ঘৰৰ ফালে আহি আছো আৰু এইটো চাওক এইটো হৈছে আমাৰ নগাঁৱৰ ক্লক টাৱাৰ এতিয়া আমি ঘৰৰ ফালে যাওঁ আৰু চাওঁ বাটত যদি ক'ৰবাত পূজা মণ্ডপ দেখোঁ ৰখিবেলা অলপ চাই যাম কিন্তু খুব ভাগৰ লাগিছে চাব মনে যোৱা নাই তাকে চাওঁ কি কৰোঁ আৰু এইফালে এইটো এটা পূজা মণ্ডপ আছে ৰখি পেলাই নাচালোঁ আৰু এনেকৈ গাড়ী পাই চাই গুচি আহিলোঁ আৰু ৰখিবলৈ বহুত ভাগৰ লাগিছে মানে আৰু এইফালে এইটো এটা পূজা মণ্ডপ আছে পৰি ঋষি আৰু বাপেক গৈছে সেৱা কৰিবলৈ মই নাই যোৱা বাহিৰতে ৰখি আছোঁ মোৰ মানে অলপ অসুবিধা সেইকাৰণে মই ভিতৰত সেৱা কৰিবলৈ যোৱা নাই বাহিৰৰ পৰাই সেৱা জনাইছোঁ আৰু বাহিৰতে ৰৈ ভাবিছোঁ অকণমান ৰেকৰ্ডিঙকে কৰোঁ ছ' মই তাকে কৰি আছোঁ ভিতৰলৈ যাব পৰা নাই যে সেইকাৰণে বাহিৰতে ৰখি চাই আছোঁ এইবাৰ চাওক পূজাত আগৰবাৰৰ নিচিনা ইমান মানুহ নাই মানুহ বহুত কম আৰু দোকান বজাৰো ইমান বেছি নাই ক'ৰবাত দুই এখন বহিছে মানুহ চাওক মানুহ বহুত কম নাই আহিছে আৰু সেৱা জনাইছে গুচি গৈছে আৰু এইফালে চাওক এয়া দোকান একেবাৰে নাইকিয়াও নহয় বাৰু দুই এখনমান বহিছে আৰু এইফালে আমাৰ ঘৰলৈ মিঠাই কিনি আছে পৰিয়ে বাপেকে এইফালে চাওক দুখনমান দোকান আছে এইখিনি জেগাত বাৰু মানুহ অলপ হৈছেই কিন্তু বাকীবোৰ জেগাত মানুহ নাই আৰু এইবাৰ আগৰবাৰৰ নিচিনা পূজা মণ্ডপো ইমান নাই বহুত কম পূজা মণ্ডপ বহিছে মানে ক'ৰবাত দুই এখন তেনেকুৱা হৈছে আৰু তাকে আমি এতিয়া গাড়ীত উঠিলোঁ আৰু চাওঁ ক'ৰবাত যদি দেখোঁ এনেকৈ গাড়ীৰ পৰাই চাই যাম নামি যাবলৈ খুব ভাগৰ লাগিছে মানে দিনটো ঘূৰি পকি আহি আৰু মোৰ মানে অলপ গেছ উঠা নিচিনাও হৈছে সেইকাৰণে নামি যাব একদম ইচ্ছা যোৱা নাই গাড়ী পৰাই চাই যাওঁ যদি ক'ৰবাত দেখোঁ ৰৈ পেলাই এনেকৈ গাড়ী পৰাই চাম আৰু সেৱা জনাই যাম আৰু ভাগৰ লাগিছে নামিব একেবাৰে মন যোৱা নাই আগত আৰু বেছি পূজা মণ্ডপ নাই দুই এটা কিবা আছে আৰু ক'তো ৰখি নাচাওঁ ভাবিছোঁ খুব ভাগৰ লাগিছে দিনটো বহুত কষ্টও হৈছে মানে বেলেগ কষ্ট নাই ঘূৰা পকা ৰাতিপুৱা মাহঁতৰ ঘৰত গ'লোঁ তাৰপৰা আকৌ বাৰ্থডে খাব গ'লোঁ তাৰপিছত অলপ হ'লেওতো পূজা চালোঁ ন সেইকাৰণে ভাবিছোঁ আৰু ক'তো ৰখি পেলাই নাচাওঁ ভাগৰো লাগিছে এতিয়া আমি ঘৰলৈকে যাওঁগৈ আৰু ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে সামৰণিম আৰু কাৰণ ঘৰত গৈ ভিডিঅ' কৰিবলৈ ধৈৰ্য একেবাৰে নাই বহুত ভাগৰ লাগিছে সেয়েহে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল বাটনটো হিট কৰি থ'ব যাতে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন সকলোতকৈ সোনকালে আপোনালোকে পায় আৰু কি শ্বপিং কৰিলোঁ সেইটো আপোনালোকক নেক্সট ব্লগত দেখাম গতিকে নেক্সট ব্লগটো চাই থাকিব গুড নাইট